স্বাগতম জানাইছো। কেন্দ্র আর রাজ্য সরকারে NDFBS-ৰ সৈতে যুদ্ধবিরতি চুক্তি স্বাক্ষর করার পিছত BTD-ত শান্তির পরিবেশ ঘুরি আহিব বলে আশা ব্যক্ত করেছে সকলে। অহস্র সংগঠনটির কেডাৰসকলৰ পৰিয়ালবৰ্গই নিজ সন্তান ঘৰলৈ উভতি অহার আশাৰে অপেক্ষা কৰি আছে। এতিয়া চিৰাঙৰ বেংক তলত থকা সংগঠনটির সাধারণ সম্পাদক বি ফেৰেংগাৰ 80 বছৰীয়া মাতৃ মাইনু বসুমতাৰীয়ে নিজ সন্তানক চোৱাৰ বাবে অধীৰ আগ্ৰহেৰে এতিয়া অপেক্ষাত ৰৈ আছে। বেংকটল মহাবিদ্যালয়ৰ প্ৰবক্তা হিচাপে কৰ্মৰত অৱস্থাতে 2013 চনত নিজ ঘৰৰ পৰা ওলাই যোৱা ৰঞ্জিত বসুমতাৰী সংগঠনটোত যোগদান কৰি বি ফেৰেংগা নাম লৈ পৰৱৰ্তী সময়ত সাধাৰণ সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰে। পত্নী আৰু সন্তানসহ সকলোৱে সংগঠনটোৰ সৈতে আলোচনা প্ৰক্ৰিয়া আৰম্ভ কৰাৰ লগতে বি ফেৰেংগাৰ নিজ ঘৰলৈ উভতি আহিব বুলি এতিয়া আশাবাদী হৈ আছে। আগবঢ়াইছো বঙাইগাঁৱৰ পৰা আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ এক প্ৰতিবেদন। কেন্দ্রীয় আর রাজ্য সরকারের সঙ্গে NDFBS-এ যুদ্ধ বিরতি চুক্তি স্বাক্ষরিত হওয়ার পিছত BTD অঞ্চললৈ শান্তি ঘুরাই আহিব বলে আশা ব্যক্ত করা হয়েছে। আর ইতিমধ্যে সংগঠনটির নেতৃত্ব তথা কেদারসকলের ঘরত বছর বছর ধরে তেওঁলোকে বাহিরত থাকি সশস্ত্র সংগ্রাম করার পিছত তেওঁলোকৰ পরিয়ালবর্গ ইতিমধ্যে আশারে বাদ চাই থাকা পরিলক্ষিত হয়েছে। আর মই এতিয়া উপস্থিত আছো সশস্ত্র সংগঠনটির সাধারণ সম্পাদক বি ফেৰেংগাৰ বাসগৃহত। আর ইয়া দেখাবলৈ বিচাৰিছো এই ধরনের তেওঁলোকৰ পরিয়ালবর্গ তথা শুভাকাঙ্ক্ষী রাইজে তেওঁর ঘরত আহিছে। আর পরিয়ালবর্গ ইতিমধ্যে আশারে বাদ চাইছে যে সোনকালে তেওঁলোকে ঘরলৈ ঘুরি আহক। আর দীর্ঘদিন ধরে তেওঁলোকে পরিয়ালের পৰা আঁতৰি থকাৰ পিছত তেওঁলোকে এতিয়া ঘরলৈ ঘুরি আহিব বলে আশা ব্যক্ত করা পরিলক্ষিত হয়েছে। মই দেখাব বিচাৰিছো সশস্ত্র সংগঠনটির সাধারণ সম্পাদক বি ফেৰেংগাৰ আশীরুদ্ধ মাতৃ, আর ইতিমধ্যে আশা ব্যক্ত করেছে যে সোনকালে লড়া ঘরলৈ ঘুরি আহিব লাগে। আইতা, আপনি কি আশা করেছে এতিয়া কি শুনেছে? আহিব বলি শুনেছে আপনি? শুনাটো শুনিছে, তথাপি কেতিয়া আহিব আমি নাজানো। আৰু এইটোৱে কথা, সোনকালে অহাটো বিচাৰে আপুনি। কেতিয়া শেষৰ বাৰৰ কাৰণে কেতিয়া মানত দেখা পাইছিলে? যোৱাৰ পৰাই দেখাই নাই, যোৱাৰ পৰাই দেখা নাই। আশীৰুদ্ধৰ মাতৃগৰাকী আশা কৰিছে যে তেওঁৰ ল'ৰা সোনকালে ঘৰলৈ ঘূৰি আহিব, আৰু ইতিমধ্যে তেওঁ বাৰ্তা লাভ কৰিছে যে তেওঁৰ ল'ৰা ঘৰলৈ ঘূৰি আহিব বুলি। মই বি ফেৰেংগাৰ পত্নী মোৰ সৈতে আছে, জানিব বিচাৰিম বাইদেউ শেষৰ বাৰৰ কাৰণে কেতিয়া কি পৰিস্থিতিত তেওঁ ওলাই গৈছিল ঘৰৰ পৰা? ওলাই যোৱাটো মানে সি অৰিজিনেল চাৰ্টিফিকেট ল'বলৈ যাম বুলি ডিব্ৰুগড় ইউনিভাৰ্চিটি লৈ যোৱা হৈছে, তাৰপিছত ঘূৰি অহা নাই ঘৰলৈ। কেতিয়া কেতিয়া গৈছিল এইটো? যোৱাটোতো এতিয়া 7 বছৰে ৰানিং হৈ আছে, 2013-ত গৈছে। আপোনালোকক কি বুলি কৈ গৈছিলে তেতিয়া, গম পাইছিলে নেকি? মানে তেতিয়াতো যিটো সি কিবা বেংটল কলেজত কৰি আছিল, ইয়াত যেনিবা অৰিজিনেল চাৰ্টিফিকেট লাগে বুলি মানে ওলাই যোৱা হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিলৈ, তাৰপিছতে ঘূৰি অহা নাই ঘৰলৈ। এতিয়া কি খবৰ লাভ কৰিছে? খবৰটোতো সকলো ৰাইজে জানে, এতিয়া আমিও শুনি পাইছোঁ। অহাৰ কাৰণে এতিয়া আশা কৰি আছোঁ আৰু ঘৰৰ ফেমিলিবিলাকে। কেনেকুৱা লাগিছে এতিয়া আহিব বুলি শুনিছে? 7 বছৰ মূৰত ঘৰলৈ আহিব, চবেই আনন্দ হৈ আছে, এতিয়া আহি পোৱাটো বাট চাই আছে, সকলোৱে জানে। এতিয়া কি বিচাৰে আপোনালোকে, আপোনালোকৰ পৰিয়ালৰ ফালৰ পৰা কেনেকৈ ধৰণৰ বিচাৰে? বিচৰাটো আৰু কি বিচাৰিম, একো এতিয়াতো একো ক'ব নোৱাৰোঁ আমি। অহাটো বিচাৰোঁ সিয়ে আৰু, আমাৰ পৰা কামনা কৰি আছোঁ কেতিয়া আহি পায়।